সহযোগ কৰিছে আইডিয়া 4G দ্য বিগেষ্ট স্মল চেঞ্জেছ হিয়াৰ আৰু কমপ্লেন বঢ়নে কা নয়া প্লেন আৰু আজিৰ পৰা তোমাৰ লগত মোৰ সম্পৰ্ক ইমানতে হে ওকে তুমিও মোক পাহৰিছো আৰু মই তোমাক পাহৰি যাম সাৰ্থক থানাৰ পৰা মই জামিনত উলিয়াই আনিছো আৰু হেয়া কেৱল তোমাৰ কাৰণে সেইটোতো বাদেই দিয়া অকল জামিনেই নহয় এতিয়া মই তাক দিনে দিনে টকাও দিব লগা হৈছে তুমি যিটো কথাত থাকিবা তাতেই ফটোখন ওলমাই ৰাখিবা আৰু কৰিবলৈ গ'লে সদায় তাত সেৱা কৰিবা দেখিবা তোমাৰ ভাল হ'ব আৰ্য লোৱা মই থানাত গৈ সকলো শুনি আহিছো আৰু তোমাৰ তাত চহীও আছে সেই ইয়াত কয় আৰু কি প্ৰমাণ কিছুমান কথাত আনক সন্দেহ কৰাৰ আগতে প্ৰথমে নিজে ঠিক হৈ লওক চোৱা মনে সাৰফৰাজক মই জামিনো জনাটো হয় কাৰণ সি মোৰ বন্ধু কিবা ভুল কৰিলেও সি এনেকৈ লকাপত থকাটো মোৰ সহ্য নহয় ইনডাইৰেক্টলি তুমি সাৰফৰাজক বেলেগ এটা কাম কৰিবলৈ সহায় কৰা নাইতো মানে মোৰ প্ৰশ্নটো যদি ইমান সহজ এটা উত্তৰ হ'লহেঁতেন তুমি মোক কথাবোৰ কোৱাত আপত্তি ক'ত আছিল এবাৰ মোক কথাবোৰ জনাব লাগে বুলি তুমি প্ৰয়োজনবোধ নকৰিলা সেইদিনটো তুমি মোক দীক্ষাৰ লগতো সন্দেহ কৰিছিল যাৰ কাৰণে মই ঘৰ এৰি যাবলৈ বাধ্য হ'লো আজি কিন্তু মোৰ তোমাৰ ওপৰতেই সন্দেহ তুমি মোক অঁ মই সঁচা কথা কৈছোঁ আজি আমাৰ বিয়া হোৱা ইমান দিন মই যেতিয়াই পৰিয়াল বঢ়োৱাৰ কথা চিন্তা কৰোঁ তুমি কথাবোৰ গুৰুত্ব নিদিওঁ বিয়া হোৱাৰ পিছত স্বামী হিচাপে মই কি পাইছোঁ কোৱা আজিলৈকে মনটোৱে মিলা নাই আচলতে তুমি মোৰ লগত সুখৰীৰে বিয়াত বহিলেও তোমাৰ মনটো যেন আৰু কাৰোবাৰ ওচৰত আছে মই সেইটো কথা ভালদৰে জানো তুমি এইবোৰ কি কৈছা কথাবোৰ আজি ভাবি কোৱা নাই ইমান দিনে যি বুজিলোঁ তাৰ ওপৰত ভিত্তি কৰিহে কৈছোঁ তোমাক বুজিবলৈ সঁচাই যাব মলয়ে আজি মোক প্ৰথমবাৰৰ কাৰণে সন্দেহ কৰি কিয় কথা ক'লে এনেকৈতো মোক কোনোদিন একো নকয় তোমাক দেখোন কৈছোঁ চুকাইনাই সাৰফৰাজক কিন্তু সুকন্যা সাৰফৰাজক এতিয়ালৈকে বুজি পোৱা নাই কিয় এতিয়া হয়তো সুকন্যা সাৰফৰাজক বুজি পাইছে কিন্তু এতিয়া বুজি পাই লাভ কি যেতিয়া বুজি পাব লাগিছিল তেতিয়াই নাপালে এতিয়া টকা পইচাৰ কাৰণে সাৰফৰাজে যিকোনো সুবিধা ল'ব পাৰে কিন্তু সুকন্যাই তোমাক কিয় দুখ দিছে আৰু সাৰফৰাজে তেনেকুৱা কৰাত তোমাৰ দুখ কি ভয় খাইছে কেনেবাকৈ যদি মলয়কানৰ কথাবোৰ পৰি যায় আৰু সিহঁতৰ যদি সংসাৰখন ভাঙি যায় কিন্তু সমীৰণ এইবোৰ হৈয়ে থাকিব যেতিয়ালৈকে তুমি মলয়ক সঁচা কথাবোৰ নোকোৱা কাৰণ সাৰফৰাজৰ নিচিনা মানুহে সুবিধা ল'বই কথাবোৰ কম বুলি ভাবোঁ কিন্তু এতিয়ালৈকেতো মলয় সলনি হোৱা নাই এদিন যদি সিও সলনি হৈ যায় তেতিয়া ইমান দিনে মলয় সলনি হোৱা নাই যেতিয়া এতিয়া আৰু সলনি নহয় কথাবোৰ ময়ো কেতিয়াবা তেনেকৈয়ে ভাবোঁ কিন্তু সুকন্যা আৰু মোৰ মাজৰ সম্পৰ্কটো মলয় ইমান সহজে নল'ব আগতকৈ বেছি অশান্তিহে হ'ব মোৰ মতে মলয়ক কথাবোৰ জনোৱাতকৈ সুকন্যাই কথাবোৰ জনালে কেনে হয় এটলিষ্ট সুকন্যাইতো তোমাক বুজি পাব তেতিয়াতো আৰু সমস্যা হ'ব সুকন্যাই কথাবোৰ সহজভাৱে নল'ব মোক ভালকৈ বুজি পাব ঠিকেই কিন্তু ঘৰখনৰ আন মানুহবোৰ যি হৈছে যেনেকৈ হৈ আছে তেনেকৈয়ে চলি থাকক তাতেই ভাল বেছি ভাল হওক বুলি ভাবিলে বেয়াহে হ'ব তেতিয়াহ'লে তুমিয়ে সাৰফৰাজক কিবা আশাৰ কোৱা বহুত হ'ল বহুত সহ্য কৰিলা তুমি বেছি সহনশীল হ'লেও মানুহে আশয় পায় নে সমীৰণৰ লগত থকা সম্পৰ্কৰ কথা কিবা কাৰণত মলৈ গম পাইছে সমীৰণে কথাবোৰ নকয় বুলি মোৰ বিশ্বাস তেতিয়াহ'লে কথাবোৰ কোনে ক'ব নে সাৰফৰাজে মোৰ পৰাও ব্লেকমেইল কৰি টকা লৈছে আৰু আনফালে মলৈৰ পৰাও টকা লৈছে হে ভগৱান এনেকৈ হ'লে যেন মোৰ সংসাৰখন তিষ্ঠি থাকিব এক্সকিউজ মি
বৰ দৌৰাদৌৰিকৈ গৈ থকা দেখিছোঁ। নিশ্চয় কিবা কামতে আছে। তোমাক লগ পালো, ভালেই হ'ল। তোমাৰ লগত বহুত কথা পাতিব লগা হয় নেকি? মোৰেই ভাগ্য আপুনি যে মোৰ লগত কথা পাতিব বিচাৰিছে। এবাৰ জেলৰ পৰা ওলাই আহিও তোমাৰ লাজ লগা নাই নেকি? জেল? আপুনি বৰ আচৰিত মানুহ দেই। দুদিন লকআপত থাকোঁতেই কি জেলত থকা বুলি কৈছে যে? এই সৰফৰাজ আলম হাজৰিকাক চিৰস্থায়ীভাৱে জেলত ৰাখিবলৈ কাৰো সাধ্য নাই। আৰু আপোনাকতো মই কথা দি থৈ গৈছিলোঁ যে অতি কম দিনৰ ভিতৰতে মই মুকলি আকাশৰ তললৈ আহিম। আৰু আজি চাওক, মই স্বাধীনভাৱেই ঘূৰি ফুৰিছোঁ। কিবা সন্দেহ? মাত্ৰ 48 ঘণ্টাও মোক জেলৰ ভিতৰত ৰাখিব নোৱাৰিলে। ইমানখিনি হোৱাৰ পাছতো তুমি এতিয়াও? আৰে, ইয়াত লাজ পাবলৈ কি আছে সমীৰণা? মই তোমাক স্পষ্টভাৱে কওঁ যে সুকন্যাৰ লগত তোমাৰ কিহৰ টকা পইচা লেনদেন চলি আছে, এইটো কিন্তু ভাল হোৱা নাই। অ', এইবোৰ কথা তাৰমানে আপুনিও গম পায়? নাই নাই, চিন্তা কৰিবলগা একো নাই। মোক অপমান কৰা, লাজ লগো কৰাৰ জাষ্ট বিনিময় হয় নেকি? তেতিয়াহ'লে ইয়াৰ উচিত ব্যৱস্থা মই কৰি আছো। তুমি মাত্ৰ দুদিন ধৈৰ্য ধৰা, তাৰ পাছত মই কি কৰোঁ তুমি চাই থাকা। কি ব্যৱস্থা কৰিব? কি ব্যৱস্থা কৰিব? মোক আকৌ পুলিচত দিব? দিয়ক, মইতো কোনো বাধা দিয়া নাই। আৰু শুনক, মই আপোনাৰ এতিয়াও শুভকাংক্ষী। আপোনাৰ আৰু মোৰ কথাবোৰ মই মলৈ কেতিয়াও কোৱা নাই। আৰু মই আপোনাক ৰিকুৱেষ্ট কৰিছোঁ, এইবোৰ কথা আপুনি মলৈ ক'বলৈ মোক বাধ্য নকৰাব। তুমি মোৰ দুৰ্বলতাখিনি সুযোগ লৈছা। আৰু কিমান দিন এনেকৈ মোক মানসিক কষ্ট দিবা? এইবাৰ মলৈ আগত এইবোৰ কথা তুমি ক'ব নালাগে, মই ক'ম। বৰ ভাল কথা, কিন্তু এনেবোৰ কাম কৰাৰ আগতে বা খোজ দিয়াৰ আগতে ভালদৰে ভাবি চাব লাগে, নহ'লে নিজেই খোজ দি নিজেই উজুতি খাব। তেতিয়া কুকন্যাৰ দেউতাকৰ লগত মোৰ অলপ হিচাপ নিকাচ কৰিব লগা আছে, গতিকে কৰি আহোঁ। আৰু আপুনিতো জানেই যে মোৰ লগত শত্ৰুতা কৰিলে কি অৱস্থা হয়, এইবাৰ ভগৱতীও জানক। আহোঁ। যা, তোৰ ব্যৱস্থা মই সোনকালে কৰি আছোঁ। এই মানুহটোৰ পৰা আৰু শান্তি নহ'ল। অথনি এবাৰ ফোন কৰি আছোঁ, কমচে কম ফোনটো ৰিচিভ কৰিটো ক'ত আছে সেইটো ক'ব পাৰে। ইমান দিন চকু দিওঁ, মানুহটোক ঠিক পথলৈ আনিব পৰা নাই। এতিয়া আৰু আশাও নাই, যি কৰে কৰি থাকক, আহিছে যেন পাওঁ। কথা এটা ক'ব লগা আছিল। কি কথা? অথনিৰ পৰা ভাইৰালে ফোন কৰি আছে, ফোনটো যে ৰিচিভ কৰিব লাগে সেইজনৰ দায়িত্ব জ্ঞান নাই। কোন? মলয়? আৰু কোন হ'ব? ঘৰখনত অশান্তি কৰি থকাতকৈ কি প্ৰব্লেম আছে ক'লেই হ'ল। যদি মোৰ কাৰণে প্ৰব্লেম হৈছে, মই ঘৰেৰে গুচি যাম নহয়। মই যি কৰিছোঁ ঘৰখনৰ ভালৰ কাৰণে কৰিছোঁ। ছাৰফ্ৰাজক উলিয়াই অনাটো মোৰ দোষ হ'ব নোৱাৰে, যিহেতু মোৰ ফোন ৰিচিভ কৰা নাই। গতিকে নিজে ফোন এটা কৰি খবৰ ল'লে ভাল হয়। ঠিক আছে, মই ফোন কৰি আছোঁ, তুমি চিন্তা কৰিব নালাগে। ধৰিব নালাগে তো। এই ৰাতি 9 বজাত এনে ভাল কামটো কৰি আহিছে যে ধূপ ধূনালৈ আদৰিব লাগে। নালাগে, ধূপ ধূনা দি আদৰিব নালাগে। মোৰ গুদামটো অকমান খুলি দিয়া না, প্লিজ। নিদিওঁ, মোৰ সেইটোৱে কাম আছে নেকি? ভাবিছিলো সুস্থ হৈ আহিব, দুই এষাৰ কথা পাতিম। ময়োতো তাকে ভাবি আছিলো। অফিচৰ পৰা আহি থাকোতে বৰ্ণা, মোৰ কথা এটা ভাবি বৰ দুখ লাগিলো। এইটো অৱস্থাত আকৌ কিহৰ বা দুখ লাগিল? তেনেকে নকবা মৰমৰ বৰ্ণা, প্লিজ। মই চাকৰি কৰা অফিচটোৰ পৰা 2 মাহৰ পাছত অব্যাহতি ল'ম, মানে ইংৰাজীত ৰিটায়াৰমেণ্ট। সেইটো কথা ভাবি বৰ্ণা মোৰ বৰ দুখ লাগিছে অ'। মোৰ ফেয়াৰৱেলৰ দিনটো মনলৈ অহাৰ লগে লগে সেইটো দুখতে অকণমান খাই দিলোঁ অ' বৰ্ণা। মই
মই চাকৰি কৰা অফিচটোৰ সেই চিনাকি মুখবিলাক লাহে লাহে অচিনাকি হ'ল। সেইটো কথা মনলৈ অহাৰ লগে লগে এই ইন্দ্ৰনীল বৰুৱাৰ বৰ দুখ লাগে অ। এ থওক আপোনাৰ দুখৰ কথা, নিউজ চেনেলত যেনেকৈ নিউজ নহলে সৰু কথা এটাকে উল্টাই পুল্টাই বজাই থাকে, আপোনাকো ভালৰ বেয়াৰ কিবা এটা হলেই হল আৰু, ভালটো খাব বেয়াটো খাব। ও মৰমৰ ঘৈণী বৰ্ণা, প্লিজ তেনেকুৱা নকৰিবা না, মানুহে শুনিলে মই লাজ পাম। থওক থওক, ইমান যদি লাজৰ কথা ভাবে তেতিয়ালৈকে হেগাল খাই নাহে নহয়, মই এতিয়া ভিতৰত কি বাহিৰত গৈছো। বৰ্ণা প্লিজ তেনেকুৱা নকৰিবা, মই কালিলে কেনেকে অফিচলৈ ওলাই যাম, তুমি মলয়, তই ইমান ৰাতি অফিচৰ পৰা আহিছ যে? অফিচত কামৰ প্ৰেছাৰ অলপ বেছি আছে। মোক ফাঁকি নিদিবি, তোক খকন্যাই বাৰে বাৰে ফোন কৰি আছে, তই ফোনটো কিয় ৰিচিভ কৰা? এইবোৰ বহুত কথা, তোক সময় পালে ক'ম। ঠিক আছে, তহঁতৰ যদি ব্যক্তিগত কিবা সমস্যা আছে তেতিয়াহ'লে মোক ক'ব নালাগে, কিন্তু তহঁতে এনেকুৱা হ'লে মোৰ ইয়াত কি শান্তিত থাকিম ক? নাই মোৰ কাৰণে কিবা? দাদা সেইবোৰ তই কি কৈছ, মই তোক কোনো কথাত বেয়া পোৱা নাই, আচলতে সুকন্যাৰ কিছুমান কথাতহে মোৰ বেয়া লাগিছে, তাই মোৰ পৰা বহুত কথাই লুকুৱাই ৰাখিছে আৰু আজি কথাবোৰ গম পাই মোৰ বৰ বেয়া লাগিছে দাদা। এতিয়াৰ পৰা সুকন্যা তাইৰ মতে চলক আৰু মোৰ মতে চলক। মলয়ে সুকন্যাৰ কি কথা জানিলে? নাই মোৰ আৰু সুকন্যাৰ নাই নাই সেইবোৰ কথা জনা হ'লে সি মোক ক'লেহেঁতেন, কিন্তু বেলেগ কথা কি হ'ব পাৰে? সৰফৰাজে একো কোৱা নাইতো। শেৱালিহঁতৰ ঘৰলৈ পুতেক বোৱাৰীয়েক আহি ওলালহি, সিহঁতে সমীৰণ তাত থকাটো ভাল পোৱা নাই, সেইকাৰণে তাক ঘৰৰ পৰা উলিয়াই দিছে। কি এতিয়া কি কত আছে? মলয়ৰ লগত আছে, তাত থাকিলে হব কি, তাৰ আৰু শান্তি নোহোৱা হল। এনেকৈ অত এদিন তত এদিন থাকিলে মানুহ কি শান্তি থাকিব পাৰে নেকি? কব না, কথাবিলাক দেখোন মই গমেই নাপাওঁ। আপোনাক ক'বলৈ মই জানিবও লাগিব নহয়, শেৱালিয়ে মোক এতিয়াহে ফোন কৰি কৈছে, আৰু সমীৰণক লৈ যদি ইমান অসুবিধাই হয় তাক ইয়ালৈকে লৈ আনক, সি আমাৰ লগতে থাকিব।